हेलो फ्रेंड्स, वेलकम टू माय यूट्यूब चैनल डॉक्टर रॉय हेल्थ केयर। आई माइसेल्फ डॉक्टर ए सी रॉय। मैं आज आप नतुन विषय आलोचना जंडिस। सौ बच्चाबाक जंडिस है जन्म हर पीछे तार कारण बच्चाबाक किसान कम्प्लिकेशन भुगलगा है। जनेकवा है पंगु हुई जाए, किसान सेरिबेल पालसी हो जाए, किसान हाथ বা পা ভরি এনেকুৱা কাম নকৰে, ব্ৰেইন ড্ৰপ মানে ফাংচনলেছ হৈ যায়, কেতিয়াবা এনেকুৱা হয় কণ্ডিশ্যন, বিভিন্ন ধৰণৰ কমপ্লিকেশ্যন ভুগিব লগা হয় এই জণ্ডিছৰ কাৰণে। গতিকে জণ্ডিছটো কি, জণ্ডিছ হৈছে কি, এটা আমাৰ চিনড্ৰম। জণ্ডিছ হৈছে এটা চিনড্ৰম। ইয়াৰ কেৰেক্টাৰিষ্টিক কি থাকিব, কেৰেক্টাৰিষ্টিক বাই থাকিব ইয়েলিছ ডিছকালাৰেশ্যন অফ ইয়েলিছ মানে কি, হালধীয়া হৈ যাব স্কিনটো আৰু মিউকাছ মেমব্ৰেনছ আৰু স্কেলেৰা, চকুৰ যে স্কেলেৰাটা আছে স্কেলেশ্যন হ'ব কি আৰু কি কাৰণে হ'ব, ডিউ টু কি হয়, বিলিৰুবিন লেভেলটো বাঢ়ি যাব। বিলিৰুবিন লেভেলটো বাঢ়ি গৈ ক'ত বাঢ়িব, ব্লাডত বাঢ়িব। বাচ্চাৰ কি হৈছে কি, ব্লাডত বাঢ়িব। সেইটো হৈছে কি, ডাঙৰ মানুহৰ হয় জণ্ডিছ, আমাৰ সৰু বাচ্চাবিলাকৰ জেনেৰেলি খুব কমনলি, নিউ বৰ্ণ বাচ্চাবিলাকৰ খুব কমনলি হয়। তাৰ ওপৰত মই আলোচনা কৰিলোঁ আমি কেনেকৈ এইটো কেয়াৰ ল'ব পাৰিম। যে এতিয়া কথা হৈছে আমাৰ যে সৰু বাচ্চাবিলাকৰ দুই ধৰণে জণ্ডিছ হ'ব পাৰে। এটা হৈছে কি ফিজিঅলজিকেল জণ্ডিছ আৰু এটা আছে পেথলজিকেল জণ্ডিছ। যে পেথলজিকেল জণ্ডিছ আমাৰ আকৌ ডাইৰেক্ট ইনডাইৰেক্ট দুটা আছে। যে আমি এতিয়া ফিজিঅলজিকেল কজেছ অফ আমাৰ টাইম জণ্ডিছৰ কজবিলাক আমাৰ কি টাইম হিচাপত, যে ওৱানছেট কেতিয়া হ'ব, জন্ম হোৱাৰ কেতিয়া, জন্ম হোৱাৰ পিছত কেতিয়া কেনেকৈ হ'ব, তাৰ ওপৰতে আমাৰ কি যে কজবিলাক হ'ব। যেনেকুৱা আছে কি, যদি আমাৰ জন্ম হোৱাৰ চৌব্বিছ ঘণ্টাৰ ভিতৰত হয় তেতিয়াহ'লে আমাৰ কি হ'ব পাৰে, এৰিথ্ৰ ব্লাষ্টোসিস ফেটালিছ। এৰিথ্ৰোব্লাষ্টোসিস ফেটালিছ এইটো কি কাৰণে হ'ব পাৰে, ডিউ টু আৰ এছ অৰ এবিঅ' ফেটেল নেটাল ইনকম্পেবিলিটি। এইটো আমাৰ হৈছে কি, যে সৰু বাচ্চাবিলাকৰ যিবিলাক আমাৰ এৰিথ্ৰোব্লাষ্টোসিস ফেটালিছ কি কাৰণে হ'ব পাৰে, যে আৰ এছ ফেক্টৰ আৰু এবিঅ' ফেক্টৰ এইটো কি হৈছে, আৰু ফেটাৰনেল মেটাল মেটাল বাচ্চা আৰু মাকৰ কি হয়, ব্লাডৰ ইনকমপ্লিবিলিটি আহিব, মানে মেচিং নহ'ব সেইটো কাৰণে। নাম্বাৰ বি হৈছে আমাৰ ইণ্ট্ৰা ইউটেৰিন যিটো আছে, ইণ্ট্ৰা পাৰ্টাম ইনফেকশ্যন হ'ব পাৰে ডিউ টু কিছুমান আমাৰ ইণ্ট্ৰা ইউটেৰিন, যে বাচ্চাটো যেতিয়া আমাৰ জৰায়ুৰ ভিতৰত থাকিব আৰু জন্ম হোৱাৰ ওলাই হোৱাৰ লগে লগে ইণ্ট্ৰা পাৰ্টাম এইটো কি হৈছে, ইনফেকশ্যন হ'ব পাৰে। কি কাৰণে হ'ব পাৰে ইনফেকশ্যন, টক্সোপ্লাজমোছিছ, টক্সোপ্লাজমোছিছ হোৱাৰ কাৰণে হ'ব পাৰে, বা চাইটোমেগালো ভাইৰাছৰ কাৰণে হ'ব পাৰে ইনফেকশ্যন, আৰু ৰুবেলা চিমডম কিছুমান থকাৰ কাৰণে আমাৰ কি হ'ব পাৰে, যে ফিজিঅলজিকেল জণ্ডিছ হ'ব পাৰে। নাম্বাৰ আমি চি, কিছুমান হেৰিডিটৰী এবচেঞ্চ হ'ব পাৰে। হেৰিডিটৰী এবচেঞ্চ অফ আমাৰ কি হ'ব পাৰে, যে হেপাটিক কিছুমান এনজাইম থাকে, সেইবিলাক কি হৈছে আমাৰ বংশৰ পৰা, মাকৰ পৰা কিছুমান এনজাইম বাচ্চাটো নাপালে, যিটো লিভাৰত যিটো আমাৰ এনজাইম থাকিব সেই এনজাইমটো নাপালে, তাৰ কাৰণে আমাৰ ফিজিঅলজিকেল জণ্ডিছ হ'ব পাৰে। আৰু যদি জণ্ডিছটো ষ্টাৰ্টিং হয় বিটুইন আমাৰ ত্ৰিছৰ পৰা বাহাত্তৰ ঘণ্টাৰ ভিতৰত, আফটাৰ বাৰ্থ যদি জন্ম হোৱাৰ পিছত ত্ৰিছৰ পৰা বাহাত্তৰ ঘণ্টাৰ ভিতৰত হয় তেতিয়াহ'লে আমাৰ কমনেষ্ট কজ হ'ব ফিজিঅলজিকেল জণ্ডিছ আৰু ছেপ্টিচিমিয়া। কেতিয়াবা কি জণ্ডিছ হ'ব লগতে ছেপ্টিচিমিয়া হ'ব পাৰে, এইবিলাক হৈছে আমাৰ কমনেষ্ট কেছ। আৰু আফটাৰ যদি বাহাত্তৰ ঘণ্টাৰ ভিতৰত হয় পিছত হয় যদি আমাৰ, যে আমাৰ জণ্ডিছটো ষ্টাৰ্ট হ'ল কিন্তু ক'ত হ'ল, কেতিয়া, বাহাত্তৰ ঘণ্টাৰ পিছত হ'ল জন্ম হোৱাৰ, তেতিয়াহ'লে কি হ'ব পাৰে, আমাৰ এক নম্বৰ কজ হ'ব পাৰে বেক্টেৰিয়েল ইনফেকশ্যন আৰু ইণ্ট্ৰাউটেৰিন ইনফেকশ্যন হ'ব পাৰে। যে বেক্টেৰিয়েল কিছুমান ইনফেকশ্যন হৈছে বা জন্ম সময় সময়ত বেক্টেৰিয়েল ইনফেকশ্যন হৈছে, নাইবা জন্ম হোৱাৰ আগত ইণ্ট্ৰাউটেৰিন কিছুমান বেক্টেৰিয়েল ইনফেকশ্যন হ'ব পাৰে। আৰু নাম্বাৰ টু হ'ব পাৰে আমাৰ নিওনেটাল হেপাটাইটিছ, হেপাটাইটিছ হ'ব পাৰে, আৰু বাইলেৰী এট্ৰেছিয়া, কিছুমান বাইলেৰী আমাৰ যে ট্ৰেক আছে বাইলেৰী চিষ্টেমত কিবা প্ৰব্লেম থাকিব পাৰে, ডাইছফাংচনেল বাইলেৰী, তেতিয়াৰ ক্ষেত্ৰত আমাৰ কি হ'ব পাৰে, ফিজিঅলজিকেল জণ্ডিছ হ'ব পাৰে। আৰু ফিজিঅলজিকেল জণ্ডিছ আমাৰ নিউবৰ্ণৰ ক্ষেত্ৰত জেনেৰেলি আমাৰ এপিয়াৰ হয় মানে ত্ৰিছ ঘণ্টাৰ ভিতৰত, আৰু পিক ভেলুটো হৈছে আমাৰ কি, যেনে চাৰিদিন আৰু পাঁচদিন জন্ম হোৱা, চাৰি পাঁচদিনত জন্ম হোৱাটো তাত মানে কি ছেৰাম বিলিৰুবিন যিটো লেভেল সেইটো খুব পিক বাঢ়িব। আৰু জেনেৰেলি আৰু ডিজেপিয়াৰ হয় ছেভেন ডেজ, আৰু কেতিয়াবা আমি কেতিয়াবা পাওঁ ফিফটিন ডেজতে কেতিয়াবা ষ্টাৰ্ট হ'ব পাৰে,
15 ডেজত স্টার্ট হ'ব পাৰে বা এমালৈকে কণ্টিনিউ থাকিব পাৰে যদি ট্ৰিটমেণ্টটো প্ৰপাৰ নহয়। আৰু বিলিৰুবিন লেভেল জেনেৰেলি 10 মিলিগ্ৰামৰ পৰা 10 মিলিগ্ৰাম বাই 100 ml লৈকে আমাৰ এইটো আমাৰ জেনেৰেলি হয়, কিন্তু ইয়াতকৈ বহুত এক্সিড হ'ব পাৰে, এইটো হৈছে আমাৰ ফিজিঅলজি। আৰু ফিজিঅলজি জণ্ডিচটোৰ জেনে পেথজনিচটো আমি হিচাপে ক'ব পাৰিম যে হেপাটিক ইমিউনিচিটি, হেপাটিক ইমিউনিচিটি এটা মেজৰ কজ। আৰু মেনেজমেণ্ট আমি কেনেকৈ কৰিব পাৰিম, মেনেজমেণ্ট কৰিম আমি কি যে আমি প্ৰিভেনশ্যন কৰিম, যদি ফিজিঅলজি জণ্ডিচ হ'লে কি হ'ব পাৰে মেনেজমেণ্ট আমাৰ কি হাইপক্সিয়া হ'ব পাৰে, হাইপক্সিয়াটো আমি মেনেজমেণ্ট কৰি কেনেকৈ হাইপক্সিয়া মেনেজমেণ্ট কৰি আমি অক্সিজেন এডমিনিষ্ট্ৰেশ্যন কৰিম। আৰু আৰ্লি ফিডিং কৰিব লাগিব বাচ্চাটো, ব্ৰেষ্ট ফিডিং, আৰ্লি ব্ৰেষ্ট ফিডিং। আৰু আমি ফটোথেৰাপি যিটো কোৱা হয়, ফটোথেৰাপিটো দিব লাগিব। আৰু কেতিয়াবা ট্ৰেন্সক্ৰিপশ্যনবিলাক আমাৰ এক্সচেঞ্জ কৰিব লগা হ'ব পাৰে এইটো। আৰু কমপ্লিকেশ্যনৰ পৰা আমি কিছুমান কমপ্লিকেশ্যন হ'ব পাৰে, সেইটো হৈছে কি কাইনেটিক কাজ যিটো কোৱা হয় ব্ৰেইন ডেমেজ। আৰু ব্ৰেইন ডেমেজটো জেনেৰেলি কি হ'ব পাৰে, যেতিয়া ছেৰাম বিলিৰুবিন লেভেলটো খুব হাই হৈ যাব তেতিয়া আমাৰ কি হ'ব পাৰে, যিহেতু আৰ বি চি চেলবিলাক ভাঙিব, যিবিলাক লিভাৰত আমাৰ আৰ বি চি চেলবিলাক কি হ'ব ভাঙি ভাঙি যাব, ভাঙি ভাঙি যোৱাৰ ফলত কি হ'ব, যিটো আমাৰ কনজুগেশ্যন কৰিব, ছেৰাম বিলিৰুবিনবিলাক কনজুগেশ্যন কৰিব, কনজুগেশ্যন কৰিব নোৱাৰে, এইটো আনকনজুগেটেড হৈ থাকে, গতিকে তেতিয়া কি হ'ব আমাৰ অক্সিজেন লেভেলটো কমি আহিব, বাচ্চাটো অক্সিজেন নাপাব, হাইপক্সিয়া হ'ব। গতিকে হাইপক্সিয়া আমাৰতো যাতে ব্ৰেইন ডেমেজ নহয়, অক্সিজেন মানে কি আমাৰ ব্ৰেইনটোত যাতে অক্সিজেনটো পৰিমাণ কমি নাযায়, ব্ৰেইনটোত যদি চেলবিলাকে হাইপক্সিয়া হৈ যায় ব্ৰেইনটো কি লাহে লাহে কি হ'ব ডেমেজ হৈ যাব, গতিকে ছেৰাম বিলিৰুবিন লেভেলটো আমাৰ কমাব লাগিব, যেনেকৈ হওক কমাব লাগিব। গতিকে আমি বাচ্চাটোক ইণ্টেনচিভ কেয়াৰ ইউনিটতো ল'বলগীয়া হ'ব পাৰে। আৰু যিমান পাৰোঁ আমি প্ৰথম অৱস্থাৰ পৰাই আমি ইয়াক ডায়েগনচিছ কৰিব ধৰিব লাগিব, কেয়াৰলেছ হ'ব নালাগে, কেয়াৰ মানে কি বাচ্চাটোক কেয়াৰ ল'ব লাগিব ধুনীয়াকৈ, আৰু যাতে ইনফেকশ্যন নহয়। আৰু এনেকৈ ইয়াৰ উপৰিও আমি কি কৰিব লাগিব, এইটোতো কিছুমান মেনেজমেণ্ট আমি এইটো হোমিওপেথিক ট্ৰিটমেণ্ট কৰিব লাগিব। হোমিওপেথিক ট্ৰিটমেণ্ট কৰিলে, মই ট্ৰিটমেণ্ট কৰিছোঁ বহুত পেচেণ্টক, বহুত বাচ্চা ধুনীয়াকৈ ৰেজাল্ট মানে কি ভাল হৈ গৈছে, ভাল পাইছে। গতিকে আপোনালোকে হোমিওপেথিক ঔষধ খোৱা প্ৰথমৰ পৰাই, জন্মৰ পৰাই যদি আপোনালোকে হোমিওপেথিক ঔষধ খুৱায়, হোমিওপেথিক মেডিচিন দি আমি ফিজিঅলজিকেল জণ্ডিচ আমি কিয়'ৰ কৰিব পাৰি কমপ্লিটলি। যেনেকুৱা আমাৰ চিম্পটমেটিক কিছুমান মেডিচিন আছে, সেই চিম্পটমেটিক মেডিচিন আমি যদি দিওঁ, একোনাইট দিলোঁ, একোনাইট দিলে একোনাইটিকৰ চিম্পটম যদি ছাডেন ভায়লেণ্ট হৈ গৈছে সেই হিচাপে তেতিয়া একোনাইট দিলে ভাল হৈ পাব। ৰাষ্ট্ৰক দিব পাৰি, ব্ৰাইনিয়া দিব পাৰি, যদি কনষ্টিপেশ্যন থাকে, টাং ড্ৰাই থাকে তেতিয়া আমি ব্ৰাইনিয়া দিব পাৰি। আৰু থাকিব পাৰে লুপুলাছ আছে মেডিচিন, ইলাট্ৰিনাম মেডিচিন আছে, এইবিলাক ধুনীয়া ৰেজাল্ট কাম কৰে। আৰু লাইকোপডিয়াম আমি দিব পাৰি, লাইকোপডিয়াম যদি এনেকুৱা পেটটো ফেলটুলেন হৈছে, গেছ হৈছে, আৰু কিবা যদি ইনফেকশ্যন থাকে তেনেকুৱা যেনে ছেপ্টিচাইড আৰ্চেনিক এলভাও দিব পাৰি, এনেকুৱা ধুনীয়া মেডিচিন আছে যিবিলাক আমাৰ ফিজিঅলজিকেল জণ্ডিচৰ কাৰণে ধুনীয়া কাম কৰিব বাচ্চাবিলাকৰ। আৰু গতিকে আপোনালোকৰ মই এইটো ক'ব বিচাৰিছোঁ যে ফিজিঅলজিকেল জণ্ডিচ এটা যদি আমি কেয়াৰলেছভাৱে কি কৰোঁ তেতিয়া বাচ্চাবিলাকে এটা কি হ'ব পাৰে, পংগু হ'ব পাৰে, যিটো কোৱা হয় চেৰিবেল পালচি, কিকাৰণে ইটাছ যিটো কোৱা হয় ব্ৰেইন ডেমেজৰ পিছতে হ'ব পাৰে, চেৰিবেল পালচি হ'ব পাৰে। বাচ্চাবিলাক আপোনালোকে চাইছে, বহুত বাচ্চা চাইছে এনেকুৱা, কিছুমানে হাতেৰে ধৰিব নোৱাৰে, কথা ক'ব নোৱাৰে, খাব নোৱাৰে, ভাল থিয় হৈ নোৱাৰে, সৰু সৰু বাচ্চা বহুত আছে এনেকুৱা, জন্মৰ পৰাই এনেকুৱা হৈছে। কিন্তু এইটো দুইটো এটা কজ অফ ফিজিঅলজিকেল জণ্ডিচ, কেয়াৰলেছ হোৱাৰ কাৰণে হৈছে এনেকুৱা। যদি প্ৰথমৰ পৰা যদি ভালকৈ ট্ৰিটমেণ্ট কৰিলেহেঁতেন তেনেহ'লে এনেকুৱা নহ'লহেঁতেন। গতিকে আমি সাৱধান হ'ব লাগিব, বাচ্চা এটা জন্ম দিয়াৰ থাকোঁতে আমি পূৰা সাৱধান হ'ব লাগিব, কিছুমান প্ৰিকুৱেশ্যন আমি ল'ব লাগিব, আৰু লগতে আমি হোমিওপেথিক ঔষধ খুৱাই থাকিব। আপোনালোকে নিঃসন্দেহে কোনো ভয় নকৰাকৈ আপোনালোকে মনত সংকোচন নাৰাখি হোমিওপেথিক ডক্টৰৰ লগত, ভাল হোমিওপেথিক ডক্টৰৰ লগত, নিয়াৰেষ্ট হোমিওপেথিক ডক্টৰৰ লগত আপুনি আলোচনা কৰিব লাগে। আৰু মোৰ ভিডিঅ'টো চাই আপোনালোকে যদি ভাল উপকৃত হৈছে বা ভাল পাইছে তেনেহ'লে মোক লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব, ছাবস্ক্ৰাইব কৰিব, আৰু তলৰ বেল বটমত আপোনালোকে ক্লিক কৰিব। আৰু কিবা জানিব যদি বিচাৰে আপোনালোকে ফিজিঅলজিকেল জণ্ডিচৰ বিষয়ে বা হোমিওপেথিক মেডিচিনৰ বিষয়ে সৰু বাচ্চা, তেনেহ'লে মোৰ লগত যোগাযোগ কৰিব, মোৰ কণ্টেক্ট নম্বৰ দিয়া থাকিব, তাত হোৱাটছআপ নম্বৰ দিয়া থাকিব, আৰু ফেচবুকতো আপোনালোকে মোৰ লগত কণ্টেক্ট কৰিব পাৰিব মেছেজত। গতিকে আজি এইখিনিতে মই সমাপ্ত কৰিলোঁ।